Okay, hello my dear brother and sister. Azir video to moi ta confusion আপোনালোকৰ আগত দূৰ কৰিবলৈ লৈছো। আমাৰ অলৰেডি হাই কোৰ্টৰ যেটো স্কিল টেষ্টৰ কাৰণে নটিচ দি দিছে এটো আপোনালোকে পাই গৈছে। ইয়াতে দুটা লেভেলত স্কিল টেষ্ট হ'ব বুলি আপোনালোকৰ আগত কৈ দিছিলে। প্ৰথমতে ছিল level 1 which is only typing speed and the level 2 there it is written 1 point that is written test for assessment of proficiency in word processor and spreadsheet. আমি level 1 to বাৰু বুজি পাইছিলো যত আমাৰ টাইপিংৰ ওপৰত কাম কৰিব দিব আৰু level 2 ত আমাৰ ইয়াতে এটা কনফিউজন ওয়ার্ড এটা দি দিছে হেতু হৈছে যে written test for assessment of proficiency in word processor and spreadsheet. তো ইয়াতে কনফিউজন এইটো হৈছে যে ইয়াতে written test বুলি শব্দটি কি বুজাইছে। মই বিভিন্ন ধৰণৰ ভিডিও চালো বহুজনে ইয়াৰ ওপৰত ভিডিও বনাইছে আপোনালোকে ইনফৰমেশন পাইছে মেবি আপোনালোকে এইটো প্ৰপাৰ ইনফৰমেশনটো পোৱা নাই। নাও আই উইল ট্ৰাই টু গিভ দ্য প্ৰপাৰ ইনফৰমেশন দ্যাট ইজ ইয়াতে যেটো written test বুলি কৈছে বহুতে কি কৈছে হেতু আগতে কৈ লৈছো মই তেওঁলোকে কৈছে যে ইয়াতে written test বুলি ক'লে তিনিটা ধৰণৰ অপচন দিছে। প্ৰথমতে কৈছে যে প্ৰথম হয়তো এনেকুৱা হ'ব পাৰে যেটো ওয়ার্ড প্ৰসেসৰ অৰ্থাৎ ওয়ার্ড ৰিলেটেড সফটওয়্যাৰ মাইক্ৰোসফট ওয়ার্ড হওক এনেকুৱা ধৰণৰ সফটওয়্যাৰ বা গুগল ডক্স আৰু স্প্ৰেডশীট অৰ্থাৎ ক্যালকুলেশন ৰিলেটেড সফটওয়্যাৰ যেনেকৈ মাইক্ৰোসফট এক্সেল বা গুগল শিটস এনেকুৱা ধৰণৰ সফটওয়্যাৰৰ ওপৰত আপোনালোকক কি কৰিব কুৱেশ্চন লিখিবলৈ দিব। হয়তো দিব যে ইমেজ এটা ইনসার্ট কৰিব লগা হলে আমাৰ কোনটো ট্যাবত अवेलेबल হ'ব যদি আমি সার্চ ইনসার্ট কৰিব লগা হয় কোনটো ট্যাবত अवेलेबल হ'ব আমি হেডাৰ ফুটাৰ ইনসার্ট কৰিব লগা হলে কেনেকৈ ইনসার্ট কৰিব পাৰিম তো এনেকুৱা ধৰণৰ কুৱেশ্চন আহিব বুলি কৈছে। আৰু এটা কৈছে যে হয়তো ইয়াৰ ওপৰত এমসিকিউ ৰিলেটেড কুৱেশ্চন আহিব পাৰে বাট ইউ have to check this properly but it is written here যে কম্পিউটাৰ স্কিল টেষ্ট যেটা স্কিল টেষ্ট বুলি কৈছে সদায় এইটো এনেকুৱাই হ'ব যত কম্পিউটাৰ ব্যৱহাৰ কৰি পেলাই কৰিব লাগিব আৰু ইয়াতে যেটো ৰিটেন টেষ্ট বুলি দিছে এইটো ৰিটেন টেষ্টে আপোনালোকক পেন পেপাৰত লিখাৰ কথা ইয়াতে মেনশন কৰা নাই। ইয়াতে যেটো ওয়ার্ড ৰিলেটেড কথা হৈছে স্প্ৰেডশীট ৰিলেটেড কথা হৈছে এইবিলাক সফটওয়্যাৰ কি হয় যত আমি লিখি পেলাই কাম কৰো ওয়ার্ডত অৰ্থাৎ মাইক্ৰোসফট ওয়ার্ডত আমি লিখি কাম কৰিম স্প্ৰেডশীটত আমি লিখি কাম কৰিম অৰ্থাৎ যেটো কাম আমি লিখি পেলাই কৰিম হেতু টেষ্টক ৰিটেন টেষ্ট বুলি কৈছে। বাট এইটো ৰিটেন টেষ্ট হেতু নহয় যে আপোনালোকে পেন পেপাৰ লৈ পেলাই কৰিব লাগিব যে আপোনালোকক তাত পেন পেপাৰ দিব আৰু তাত কৰিব লাগিব নহয় আপোনালোকক তাত মাইক্ৰোসফট ওয়ার্ড ৰিলেটেড সফটওয়্যাৰ দিব বা স্প্ৰেডশীট ৰিলেটেড সফটওয়্যাৰ দিব যত আপোনালোকক তাত ৰিটেন টেষ্ট কৰিব লাগিব অৰ্থাৎ আপোনালোকক এখন পেপাৰ দিব পেপাৰখনত কিছুমান কুৱেশ্চন দিব সেই কুৱেশ্চনটোৰ ওপৰত বেছ কৰি পেলাই আপোনালোকে প্ৰ্যাকটিক্যালি তাত কৰিব লাগিব। ইয়াতে ৰিটেন টেষ্টটো হেতু বস্তু বুজাইছে এনেকুৱা নহয় যে আপোনালোকক পেন পেপাৰ এখন দিব কুৱেশ্চন এনসাৰ শীট এখন দিব তাত আপোনালোকে পেপাৰৰ পৰা এনসাৰ লিখিব লাগিব ন পেপাৰ আপোনালোকক পেপাৰখন দিব কিন্তু পেপাৰৰ পৰা আপোনালোকে এনসাৰ শীটত নহয় এই মাইক্ৰোসফট ওয়ার্ড বা স্প্ৰেডশীট সফটওয়্যাৰত আপোনালোকে কৰিব লাগিব। আৰু ইয়াতে যদি আপোনালোকে অকমান গেছ কৰে হয়তো এইখিনি কনফিউজন আপোনালোকৰ হোৱা নাছিলে কিন্তু প্ৰপাৰ ইনফৰমেশন পোৱাটো বহুত বেছি ইম্পৰ্টেন্ট। আৰু এটা কথা এনেকুৱাকৈ গেছ ল'ব পাৰে যদি আপোনালোকক 10 মিনিটস দিছে আৰু 10 মিনিটসৰ 15 মাৰ্কস এটা কৰিব লগা হয় তো 10 মিনিটসত বাৰু আপোনাৰ লিখি পেলাই কিবা 15 মাৰ্কস কেৰি কৰিব পৰা পসিবল হ'ব নেকি obviously নহয় তো এটো প্ৰ্যাকটিক্যালি তো হ'ব ন। আৰু ইয়াতে যেটো স্কিল টেষ্ট বুলি আপোনালোকক দিয়ে দিছে তো স্কিল টেষ্ট বুলি দিয়াৰ পিছত আৰু ইয়াতে আপোনালোকক ৰিটেন টেষ্ট অথবা পেন পেপাৰ দিয়াৰ কথাই আহি নপৰে বুজি পাইছে। আৰু লেভেল 1 টো যেটো আপোনালোকক টাইপিংৰ ওপৰত দিব তো লেভেল 2 তো আপোনালোকক তাত এনসাৰ শীট নিদিয়ে যে তাত লিখিব লাগিব। আই হোপ আপোনালোকৰ কনফিউজনটো দূৰ হৈছে। এখিনি আপোনালোকে এটা কি কৰক প্ৰ্যাকটিস কৰক ঘৰতে বহি পেলাই ল্যাপটপ উলাই লওক আপোনালোকৰ যি আছে প্ৰ্যাকটিস কৰক নিয়াৰেষ্ট কম্পিউটাৰ চেণ্টাৰত যাওক যাই পেলাই প্ৰ্যাকটিস কৰি থাকক গোটেইবিলাক বস্তু ঠিক আছে। মোৰ ভিডিওবিলাক তো আপোনালোকে চাই আছে তাত বিভিন্ন ধৰণৰ প্লেলিষ্ট মই অলৰেডি দি থৈছো ওয়াৰ্ডৰ ওপৰত আছে এক্সেলৰ ওপৰত তো প্ৰপাৰ বেসিক্সৰ পৰা আছে গোটেইবিলাক আপোনালোকে চাব গোটেই মোৰ পঢ়োৱা আছে। আপোনালোকে যদি মোৰ বিষয়ে নাজানে হেল্ল এভৰিৱান মাইসেল্ফ Dipankar Dega and I am an enthusiastic IT teacher. I love to teach this computer science and IT subject in a simple way. আপোনালোকে মোৰ বিষয়ে গুগল আমাৰ ইউটিউব চেনেলটোত গৈ পেলাই about our সেকশনটো পঢ়িলে গম পাই যাব ঠিক আছে। আই হোপ আপোনালোকৰ কনফিউজন কিনি দূৰ হৈছে আৰু আপোনালোকে কমেন্ট কৰি জনাব আপোনালোকক এই JAA ওপৰত মই কেনেকুৱাকৈ হেল্প কৰিব পাৰো কেনেকুৱা ধৰণৰ টপিকৰ ওপৰত আপোনালোকক মই গাইড কৰিব পাৰো ঠিক আছে। ভিডিওটো হেল্পফুল লাগিছে যদি আপোনালোকৰ ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰক হ'ব ধন্যবাদ।